ঘুরে এসো বাতৰি মাজলৈ দেখৰ ভিতৰতে উজলিছে জৰহাট চিকিৎসা মহাবিদ্যালয় ফেকাল্টিসকলক প্ৰশিক্ষণ প্ৰদানৰ অধিক দক্ষ কৰি তোলা দিশৰ পৰা দেখৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিছে জৰহাট চিকিৎসা মহাবিদ্যালয়ৰ এম চি আই ৰিজনেল চেণ্টাৰে 2019 বৰ্ষত পূব ভাৰতৰ 28খন চিকিৎসা মহাবিদ্যালয়ত কাৰিকুলাম ইমপ্লিমেণ্টেশ্যন ছাপৰ্ট প্ৰগ্ৰেমৰ অধীনত ফেকাল্টিসকলক 32টা প্ৰশিক্ষণ প্ৰদান কৰিছিল জে এম চি ৰিজনেল চেণ্টাৰে ইয়াৰে 8টা প্ৰশিক্ষণ জে এম চিত অনুষ্ঠিত হোৱাৰ বিপৰীতে 24টা প্ৰশিক্ষণত বিভিন্ন চিকিৎসা মহাবিদ্যালয়সমূহত অনুষ্ঠিত কৰিছিল ইয়াৰ জৰিয়তে মুঠ 692গৰাকী ফেকাল্টিক প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল আৰু এই সংখ্যা তথা মুঠ প্ৰশিক্ষণৰ সংখ্যা এই দুইটাই দেশৰ বাকী ৰিজনেল চেণ্টাৰসমূহৰ ভিতৰত সৰ্বাধিক আৰু এই দিশৰে দেশৰ ভিতৰত শীৰ্ষস্থানত আছে জৰহাট মহাবিদ্যালয় এম চি আই ৰিজনেল চেণ্টাৰ দেশৰ ভিতৰতে উজলিছে জৰহাট চিকিৎসা মহাবিদ্যালয় ফেকাল্টিসকলক প্ৰশিক্ষণ প্ৰদানৰ অধিক দক্ষ কৰি তোলা দিশৰ পৰা দেশৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিছে জৰহাট চিকিৎসা মহাবিদ্যালয়ৰ এম চি আই ৰিজনেল চেণ্টাৰে ফেকাল্টিসকলক 32টা প্ৰশিক্ষণ প্ৰদান কৰিছিল ৰিজনেল চেণ্টাৰে ইয়াৰে 8টা প্ৰশিক্ষণ জে এম চি অনুষ্ঠিত হোৱাৰ বিপৰীতে 24টা প্ৰশিক্ষণত বিভিন্ন চিকিৎসা মহাবিদ্যালয়সমূহত অনুষ্ঠিত কৰিছিল ইয়াৰ জৰিয়তে মুঠ 692গৰাকী ফেকাল্টিক প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল আৰু এই সংখ্যা তথা মুঠ প্ৰশিক্ষণৰ সংখ্যা এই দুয়োটাই দেশৰ বাকী ৰিজনেল চেণ্টাৰসমূহৰ ভিতৰত সৰ্বাধিক আৰু সেই দিশৰে পৰা দেশৰ ভিতৰত শীৰ্ষস্থানত আছে জৰহাট চিকিৎসা মহাবিদ্যালয় এম চি আই ৰিজনেল চেণ্টাৰ আৰু এই বিষয়ে আমি অধিক জানিবলৈ আমাৰ যাম আমি জৰহাটৰ সাংবাদিক গৌতম বৰাৰ ওচৰলৈ গৌতম বৰা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এটা ভাল খবৰ জৰহাটবাসীৰ বাবে আপোনাৰ পৰা অধিক আৰু কি খবৰ আছে জানিব বিচাৰিম হয় নিশ্চয়কৈ প্ৰিয়ংকা বিশেষকৈ মেডিকেল পাঠ্যক্ৰমৰ বাবে শেহতীয়াকৈ 20 বছৰৰ অন্তত যি মেডিকেলৰ পাঠ্যক্ৰম সলনি হৈছিলে তাৰ বাবে প্ৰশিক্ষণৰ প্ৰয়োজন হৈছিলে ফেকাল্টিসমূহৰ বিশেষকৈ আৰু 2019 চনত যোৰহাট মেডিকেল কলেজত স্থাপন কৰা এম চি আই ৰিজনেল চেণ্টাৰ ফৰ মেডিকেল এডুকেশ্যন টেকনলজিয়ে এই প্ৰশিক্ষণ প্ৰদান কৰিছিলে মাত্ৰ 10জন প্ৰশিক্ষকে তেওঁলোকে এয়া আৰম্ভ কৰিছিলে আৰু পূব ভাৰতৰ বিশেষকৈ অসমৰ 14খন মেডিকেল কলেজ আৰু পশ্চিমবংগৰ 14খন মেডিকেল কলেজৰ যিসকল ফেকাল্টি 692গৰাকী ফেকাল্টিক তেওঁলোকে প্ৰশিক্ষণ প্ৰদান কৰিছিলে আৰু তেওঁলোকে উপযুক্ত কৰি তুলিছিলে যে নতুন যি পাঠ্যক্ৰম সেই পাঠ্যক্ৰমৰ জৰিয়তে যাতে পাঠদান কৰিব পাৰে আমি সেই বিষয়ে পিছত আমি অৱগত কৰিম প্ৰিয়ংকা এইসকলে হৈছে সেইসকল ফেকাল্টি যাৰ জৰিয়তে পূব ভাৰতৰ ভিতৰত প্ৰথমবাৰৰ বাবে স্বীকৃতি লাভ কৰিছিলে যোৰহাট মেডিকেল কলেজে যি এম চি আই ৰিজনেল চেণ্টাৰৰ স্বীকৃতি লাভ কৰিছিলে আৰু তাৰপিছত 10গৰাকী প্ৰশিক্ষকেৰে আৰম্ভ কৰা এই কেন্দ্ৰৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰা হৈছিলে আৰু যি দেশৰ ভিতৰতে সৰ্বাধিক বুলি ইতিমধ্যে এম চি আইৰ দ্বাৰা স্বীকৃতি প্ৰদান কৰা হৈছে কনভেনৰ আছে মই বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিম এই ৰিজনেল কেন্দ্ৰৰ যে বাইদেউ ভাল বহুত ইনচাৰ্জ বাইদেউ আছে মই বাইদেউ কি ক'ব কেনেধৰণে এই সফলতা হৈছে আৰু ইয়াৰ জৰিয়তে বিশেষকৈ ফেকাল্টিসকল আৰু ছাত্ৰ ছাত্ৰীসকল কেনেধৰণে উপকৃত হ'ব যথেষ্ট হ'ব কাৰণ আগতে মানৱ নাৰায়ণ বৰুৱাই ইতিমধ্যে হেৰি অথনি কৈছিলে যে 1997ৰ পিছত যোনটো হেৰি কাৰিকুলাম চেঞ্জ হোৱাই নাছিলে আমাৰ 1997ৰ ৰেগুলেশ্যনে চলি আছিল গ্ৰেজুৱেট মেডিকেল এডুকেশ্যন ৰেগুলেশ্যন আফটাৰ 20 ইয়াৰ্ছ 20 বছৰৰ পাছত এতিয়া ধৰক সলনি হৈছে এতিয়া যোনটো কাৰিকুলাম তেওঁলোক ইণ্ট্ৰডিউচ কৰিছে এম চি আই মেডিকেল কাউন্সিল অফ ইণ্ডিয়া সেইটো হ'ল কম্পিটেঞ্চি বেছড মেডিকেল এডুকেশ্যন কাৰিকুলাম কিন্তু আমাৰ কাৰণেও নতুন আমাৰ কাৰণেও নতুন সকলোৰে কাৰণে নতুন ভাৰতত যি ধৰণে পঢ়াব বা যি ধৰণে আপোনাৰ ধৰক টিচিং লাৰ্ণিং হ'ব সেইখিনিৰ কাৰণে টিচাৰ্ছক ট্ৰেইন কৰাখিনি খুবেই জৰুৰী আছিল হয় মই বাইদেউ আপোনাৰ কাষলৈ আহিম মেডিকেল যোৰহাট মেডিকেল কলেজৰ অধ্যক্ষ ডাঙৰীয়া আছে মই জানিবলৈ চেষ্টা কৰিম যে ছাৰ এটা ভাল খবৰ আহিছে বিশেষকৈ ভাৰতবৰ্ষৰ ভিতৰতে সৰ্বোচ্চ স্থান অধিকাৰ কৰিছে জে এম চি এইচৰ এই চেণ্টাৰটোৱে আমি যথেষ্ট ইয়াৰ কাৰণে গৰ্বিত হৈছোঁ আৰু এই গোটেই আমাৰ ক্ৰেডিট যাব আমাৰ ইয়াৰ টীমলৈ এম চি আই আমাৰ যিটো ৰিজনেল চেণ্টাৰ টীমলৈ আৰু এইটো এটা সৰু এচিভমেণ্ট নহয় ধৰক ভাৰতত কেইবাটাও ৰিজনেল চেণ্টাৰ আছে তাৰ ভিতৰত আমি যোৰহাটত বহুত দূৰত সাধাৰণতে নৰ্থ ইষ্টত মানুহে ধৰক কথা নাভাবেই
নর্থ ইষ্টৰ পৰা আমি এটো আমি খুব এটা অভিলেখ স্থাপন কৰা হৈছে ইয়াতে 692টা যেনেকৈ বাইদেৱে কৈছে যে আজিকালি যোৱা বছৰৰ পৰা আমাৰ গোটেই টিচিং চিষ্টেমটো পঢ়োৱা চিষ্টেম মেডিকেলে বেলেগ হৈ গ'ল আগতে আমি যেনেকৈ ধৰণে পঢ়াইছিলোঁ এতিয়া জেনেৰেলি সাধাৰণতে হাতে কামে কৰাটো বেছি বেছি হৈ গৈছে স্কিল মডিউলাৰ গোটেইটো বস্তু হৈছে সৰু সৰু প্ৰত্যেক ষ্টেপতে আৰু ইয়াৰ লগতে মেডিকেল কাউন্সিল অফ ইণ্ডিয়াই আমাৰ বাকী ৰুলখিনি অকল পঢ়া শুনাৰ ৰুলখিনি যে সলনি কৰিছে এইটো নহয় টিচাৰ কোৱালিফিকেশ্যনবিলাকো চেঞ্জ কৰা হৈছে যে টিচাৰ কোৱালিফিকেশ্যনৰ কাৰণে আমি কিছুমান নিৰ্দিষ্ট ট্ৰেইনিং যিটো আমাৰ ৰিজনেল চেণ্টাৰে দিয়ে ধৰক টিচাৰ্ছ ট্ৰেইনিং কিছুমান ৰিভাইজ বেচিক টিচাৰ্ছ ট্ৰেইনিং কাৰিকুলাম ট্ৰেইনিং গোটেইখিনি আমি দিব লগা হৈছে আৰু সেইটো ইয়াৰ পৰা আমি এই ৰিজনেল চেণ্টাৰত দিওঁ বা বেলেগ মেডিকেল কলেজত যিখিনি আমাৰ এখন 28খন মেডিকেল কলেজ যিটো চেণ্টাৰৰ হাতত আছে এতিয়া তলত এই 28টা কলেজতো আমি সেইটো পাতিব পাৰোঁ কিন্তু আমাৰ তত্ত্বাৱধানত ধৰক এইটো চেণ্টাৰ তত্ত্বাৱধানত সেই গোটেইখিনি হৈ যায় হৈ গ'লে তাৰ পৰা সেইখিনি ট্ৰেইনিং ল'লেহে আজিকালি ধৰক এজন চিকিৎসক বা শিক্ষাবিদ যে ৰেজিষ্টাৰ বা এছিষ্টেণ্ট প্ৰফেচাৰ বা এছিষ্টেণ্ট প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ হ'লে এই নিৰ্দিষ্ট ট্ৰেইনিংবিলাক থাকিব লাগিব নহ'লে আজিকালি প্ৰমোচন নহয় যেনেকৈ যিটো আগৰ ক্ৰাইটেৰিয়া আছিলে যে আমি পাব্লিকেশ্যন লাগিব হেন লাগিব ইয়াৰ লগতে এইখিনিও এড কৰা হৈছে গতিকে এইটো অতি দৰকাৰী ট্ৰেইনিং যিটো আমি চেণ্টাৰৰ পৰা দি থকা হয় হয় ধন্যবাদ জনাইছোঁ আচ্ছা মই আপোনাকো জানিব বিচাৰিম যে বহুখিনি পৰিৱৰ্তন আহিছে বৰ্তমান মেডিকেল পাঠ্যক্ৰমত অলপ ক'ব নেকি আপুনি কৈছিল যে বৰ্তমান ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে ৰোগীৰ লগত বাৰ্তালাপ কৰিব লাগে সেইখিনি প্ৰশিক্ষণ দিয়া হ'ব পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হৈছে হয় কাৰণ আমি যদি চাওঁ যে আমি বাইদেৱে কোৱাৰ দৰে আমাৰ যিটো MBBS পাঠ্যক্ৰম আছিলে গতিকে সেই পাঠ্যক্ৰমৰ ধৰি লওক পাছত 20 বছৰ মাজত পাৰ হৈ গ'ল আৰু সেই 20টা বছৰ বা 2টা দশকত ধৰি লওক বহুতখিনি সলনি হ'ল ধৰি লওক আপোনাৰ ৰোগৰ হেৰি ধৰণ সলনি হ'ল আৰু ধৰি লওক আমাৰ ধৰি লওক বহুতখিনি সামাজিক পৰিৱৰ্তন হৈছে আৰু সেই সামাজিক পৰিৱৰ্তন বা যিখিনি ধৰি লওক পৰিৱৰ্তন হৈছে চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰত গতিকে সেইখিনিৰ লগত খাপ খোৱাকৈ হয়তো আমাৰ যিখন পুৰণা পাঠ্যক্ৰম আছিলে পাঠ্যক্ৰমখিনিখনে ধৰি লওক সেইখিনি হয়তো হেৰি কৰিব পৰা নাছিলে গতিকে সেইটো কথা আগত ৰাখি MCIয়ে নতুন পাঠ্যক্ৰমখন আনিলে গতিকে এই পাঠ্যক্ৰমখনত আমি কি কি নতুন বস্তু দেখা পাইছোঁ আপোনালোকে 28খন মেডিকেল কলেজৰ 692গৰাকী ফেকাল্টিক ইতিমধ্যে প্ৰশিক্ষণ দিছে আৰু নতুন যি পাঠ্যক্ৰম সেয়া ইতিমধ্যে তেনেধৰণে পাঠদান কৰা হৈছে 2019 চনৰ পৰা হয় গতিকে 2019 চনত মানে যোৱা বছৰৰ পৰা যিটো নতুন বেটছ আহিছে গতিকে সেই নতুন বেটছক আমাৰ নতুন কেৰিকুলামৰ মতেই হেৰি কৰা হৈছে MBBS কোৰ্চটো আৰম্ভ কৰা হৈছে আৰু এই বছৰ ধৰি লওক তেওঁলোকে ধৰি লওক পৰীক্ষা দি পেলাই অহা বছৰ ধৰি লওক যিটো পেৰাক্লিনিকেল ছায়েন্সলৈ যাব গতিকে সেই পেৰাক্লিনিকেল ছায়েন্সৰ কাৰণে ট্ৰেইন আপ কৰিবৰ কাৰণে যিটো CISP-2 বুলি কয় CISP-2 ট্ৰেইনিংটো অলৰেডি আমি আৰম্ভ কৰিছোঁ আৰু প্ৰায় 400মান মেডিকেল টিচাৰ্ছ অলৰেডি আমাৰ কলেজৰ আণ্ডাৰত ট্ৰেইন আপ হৈ গৈছে ধন্যবাদ জনাইছোঁ বাইদেউ কেনেকুৱা লাগিছে আপোনালোকেও নিশ্চয় প্ৰশিক্ষণ দিছিলে হয় দিছিলোঁ ভাল লাগিছে ধৰক এইটো এটা নতুন যিহেতু কাৰিকুলাম আৰু আমি নিজে প্ৰথম লৈ লৈছিলোঁ ট্ৰেইনিংটো তাৰপিছত আমি আকৌ সেইখিনি ধৰক চবকে ধৰক বস্তুখিনি মিলাই দিছিলোঁ সেইকাৰণে খুব আনন্দিত হৈছোঁ আৰু নতুন কাৰিকুলামৰ মতে আমি আশা কৰিছোঁ যে আমাৰ ধৰক যিটো হেল্থ ছিষ্টেম বা হেল্থ এডুকেশ্যনৰ সেইটো যেন খুব ভাল হয় আৰু ষ্টুডেণ্টে যেন খুব লাভ কৰে ধন্যবাদ জনাইছোঁ মানৱ দা আছে মানৱ দা কি ক'ব এইটোৱে আমাৰ কাৰণে এটা বহুত মানে আমি গৌৰৱ কৰিছোঁ ইয়াৰ কাৰণে আৰু এতিয়া বৰ্তমান যিটো আমাৰ চিকিৎসাৰ যিটো আপোনাৰ এডুকেশ্যন কাৰিকুলামটো এতিয়া অলপ চেঞ্জ হৈছে তো আগৰ নতুনকৈ চেঞ্জ হৈছে তো এইখিনি পঢ়াবৰ কাৰণে টিচাৰসকলক তেখেতলোককো ট্ৰেইনিং দিবলগীয়া যাতে তেখেতলোকে কেনেকৈ ল'ৰা ছোৱালীক কেনেকৈ পঢ়াব আৰু কেনেকৈ এছেছমেণ্ট কৰিব তেখেতলোকে সেই তাৰ ভিত্তিত সেইখিনি বহুত দৰকাৰী বহুত বহুত ধন্যবাদ জনাইছো এয়া আছিল আমাৰ সাংবাদিক গৌতম বৰা যোৰহাটৰ পৰা